নমস্কার এই মুহূর্ত দিব ওলাইছো দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 23 মে মঙ্গলবাৰ অসম তথা ভাৰতৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে ভিডিঅটো দেখাকৈ লাইক কৰি চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব আহিছো প্ৰথমটো খবৰলৈ আজি দিনটোৰ প্ৰথমটো খবৰ দায়িত্ব লৈয়ে লখিমপুৰত একশ্যন আৰম্ভ কৰিছে আনন্দ মিশ্ৰই 48 ঘণ্টাৰ ভিতৰতে নকল সোণৰ বেহা চলোৱা তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে বালিটিকা হৰিপুৰত অভিযান এছপি আনন্দ মিশ্ৰৰ সাদ্দাম হুছেইন শরীফুল ইসলাম আৰু গুলজাৰ হুছেইনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে দীৰ্ঘদিন ধৰি নকল সোণৰ বেহা চলাইছিলে তিনিওজনে অন্য পলাতক অপৰাধীসকল নিজে নিজে আহিলে ভাল হ'ব মই আনিব গ'লে অলপ বেয়া হ'ব 15 দিনৰ ভিতৰত যিমান বদমাছ আছে হয় জেলত থাকিব লাগিব নহয় লখিমপুৰ জিলাৰ বাহিৰত থাকিব লাগিব বুলি হুংকাৰ প্ৰদান লগতে বেয়া মানুহৰ বাবে এই দুনিয়াত কোনো ঠাই নাই বুলি উল্লেখ কৰিলে বিষয়াগৰাকীয়ে এটা টাইম ফ্ৰেম আমি নিজৰ কাৰণে বান্ধি লৈছোঁ কি কামিং এক সপ্তাহৰ ভিতৰত উই মাষ্ট বি ইন কণ্ট্ৰল অফ দ্য চিচুৱেশ্যন তাৰ নেক্সট 15 দিনৰ যিমান বদমাছ আছে আইদার জেলত থাকিব বা ডিস্ট্রিক্টত বাহিরে থাকিব এটো আমি পুরাপুরি ইয়াদ দিয়া এটো সাফাই করে দেওয়ার কারণে এটো অভিযান অলরেডি কাল রাতে আরম্ভ হয়ে গেছিল মানুষও পলাইছে বাট উই আর অন দ্য জব ইমানটু যদি লিঙ্ক পাও হে মানুষটু পুরা দোষী হয় আমার কারণে ইমানটু কিন্তু ইমান ইমান মিলাই লই ডাঙর হয় তো ইভেন স্মল বয়ন আমি তো নাছিল আগত আছিল সেই সব বাহানার কাহিনীটো আর না চলিল তো সব যাব এটা ভাল হব নিজে নিজে আহি গেলে ভাল হব নালে মই লই আহিলে অল্প বেলেগ টাইপত লই আহিলে এইটাই আছে সোমবাৰে ঘোষণা কৰা হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল 72.69% উত্তীৰ্ণৰে সেবাৰ ইতিহাসত অভিলেখ সৰ্বাধিক উত্তীৰ্ণৰে জিলিকিল চিৰাং শিৱসাগৰ ডিমা হাছাও কোনো আগতীয়া ঘোষণা অবিহনে সোমবাৰে হঠাতে ঘোষিত কৰা হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল উল্লেখযোগ্য যে মে মাহৰ শেষতে ফলাফল ঘোষণা কৰা হ'ব বুলি সেবাই সদৰি কৰিছিল যদিও সোমবাৰে পুৱা 10 বজাত হঠাতে ঘোষণা কৰা হ'ল মেট্ৰিক পৰীক্ষাৰ ফলাফল বিগত বৰ্ষসমূহৰ তুলনাত এইবাৰ উত্তীৰ্ণৰ হাৰে অভিলেখ সৃষ্টি কৰা দেখা গ'ল মেট্ৰিকৰ ফলাফলত 72.69% উত্তীৰ্ণৰে সেবাৰেই অভিলেখ কৰ্ণাটকত নৱনিযুক্ত কংগ্ৰেছ চৰকাৰৰ আজবকাণ্ড কৰ্ণাটকত নতুন চৰকাৰৰ বিধানসভা অধিৱেশন আৰম্ভ উল্লেখযোগ্য যে অধিৱেশনৰ পূৰ্বে গোমূত্ৰ ছটিয়াই শুদ্ধি কৰা হ'ল বিধানসভা ভৱনৰ চৌদিশ সমগ্ৰ বিধানসভা ভৱনৰ চৌহদত ছটিয়ালে গোমূত্ৰ আৰু এই সমগ্ৰ দৃশ্য এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা দেখা গৈছে এইপিনে মেট্ৰিকৰ ফলাফল ঘোষণাৰ দিনাই ৰাজ্যৰ প্ৰাথমিক শিক্ষকৰ অভিনৱ প্ৰতিবাদ ঘূৰাই দিলে চৰকাৰী শিক্ষা হেতুৰ বাবে প্ৰদান কৰা টেবলেট প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিবলৈ শিক্ষক সমাজে কৰি অহা দাবী চৰকাৰে গুৰুত্ব নিদিয়াত এই প্ৰতিবাদ শিক্ষাগুৰুসকলৰ চৰকাৰী প্ৰধান শিক্ষক পদ সৃষ্টি কৰি নিযুক্তি দিব বুলি 3 বছৰ পূৰ্বে সিদ্ধান্ত লৈছিল যদিও বিত্ত বিভাগৰ অনুমোদন নোপোৱাৰ বাবে সিদ্ধান্ত কাৰ্যকৰী নকৰাত আজিও প্ৰাথমিক বিদ্যালয়সমূহত নাই প্ৰধান শিক্ষক যাৰ বাবে ক্ষুব্ধ হৈ পৰিছে প্ৰাথমিক শিক্ষা সন্মিলনী সোমবাৰে জিলাই জিলাই প্ৰাথমিক শিক্ষকসকলে জিলা বিষয়াৰ কাৰ্যালয়লৈ গৈ ঘূৰাই দিলে টেবলেটসমূহ ইমানেই নহয় যেতিয়ালৈকে চৰকাৰে প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰি নিযুক্তিৰ ব্যৱস্থা নকৰিব তেতিয়ালৈকে বিভিন্ন অসহযোগ কাৰ্যসূচী ৰূপায়ণ কৰাৰো হুংকাৰ শিক্ষক সমাজৰ আলোচনার অন্তত 2020 চনৰ 17 ডিসেম্বৰ তারিখে রাজ্য সরকারে একটা সিদ্ধান্ত গ্রহণ করেছিল যে জ্যেষ্ঠ সহকারী শিক্ষকর পদটো প্রধান শিক্ষক হিসাবে নিযুক্তি করা হব আর একটা ফাইন্যান্সিয়াল বেনিফিট দিয়া হব এতিয়ালৈকে কার্যকরী নহল বারে বারে কোয়া হয় যে বিত্ত বিভাগে অনুমোদন নিদিলে এটা একেখন সরকারের একটা বিভাগে লওয়া সিদ্ধান্ত আন একটা বিভাগে যদি মানে মানি নলয় তেনহলে রাজ্য সরকারখনের সমন্বয়হীনতার ই পরিচয় প্রাথমিক বিদ্যালয়খনক মুরব্বীহীন করে রাখে তেনহলে প্রাথমিক শিক্ষার প্রতি যে রাজ্য সরকারের গুরুত্ব নাই এই কথাটা বারে বারে প্রমাণিত হয়ে আছে আমার পদমর্যাদা দিয়ক আমাক একো নালাগে আমাক পদমর্যাদা লাগে 270-280খন বিদ্যালয়ে আজি টেবলেট ঘুরাই দিছে আৰু অফিসারে গ্রহণ কৰিছে কোনো ধৰণৰ আগতীয়া জাননী প্ৰকাশ নকৰাকৈ এনেদৰে হঠাৎ মেট্ৰিকৰ পৰীক্ষা ঘোষণাক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া ল'ৰা ছোৱালীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে হঠাৎ মুকলি কৰা হৈছে ফলাফল আগতীয়াকৈ ঘোষণা কৰিলে পৰীক্ষাৰ্থীসকল টেনশ্যনত থাকে মেট্ৰিকৰ ফলাফলক লৈ খুব বেছি হৈচৈ হ'ব নালাগে উচ্চতৰ মাধ্যমিকৰ ফলাফলো এনেদৰে ঘোষণা কৰা হ'ব ফলাফল ঘোষণা সন্দৰ্ভত দিয়া নহ'ব কোনো ধৰণৰ আগতীয়া জাননী এনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ আগতে আমি ল'ৰা ছোৱালীক জনাব খোজা নাই কাৰণ ল'ৰা ছোৱালীয়ে গোটেই দিনে ৰাতিয়ে টেনশ্যনত থাকে আৰু এইটো ল'ৰা ছোৱালীৰ স্বাস্থ্যৰ কাৰণে ভাল নহয়
সেইকাৰণে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টো কোনোবা এটা দিনত ৰাতিপুৱাই আমি খবৰ দিম আৰু মোবাইলতে ৰিজাল্ট থাকিব গতিকে স্কুলত আহিবও নালাগে মোবাইল এপতে ৰিজাল্ট চাব পাৰিব শিক্ষা ব্যৱস্থাৰ সংশোধনী বা যিটো আমি এটা সংস্কাৰৰ কামত লাগি আছোঁ সেই সংস্কাৰৰে ই এক উদ্দেশ্য আৰু মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট লৈ ইমান হাইপ হোৱাটো ভাল নহয় কাৰণ যিসকলে কিবা কাৰণত বেয়া ফলাফল কৰে তেওঁলোকে সমাজত কেইটামান দিন থাকিব নোৱাৰা হৈ যায় সেইকাৰণে ৰিজাল্টলৈ যাতে বহুত হাইপ নহয় আৰু ই এটা চিৰচৰিত পৰম্পৰা হয় যাতে পৰীক্ষা দিছোঁ ৰিজাল্ট দিছে ইমানেই নহ'লে ই ষ্টেণ্ড কৰিছে ই ফাৰ্ষ্ট ডিভিজন পাইছে যিমানটো আমি হুলস্থুল কৰোঁ থাৰ্ড ডিভিজন পোৱা ল'ৰাকেইটাই নিজকে একেবাৰে সমাজত বাস কৰাৰ অনুপযোগী বুলি ভাবিব আৰম্ভ কৰে সেইকাৰণে এইবিলাক আমাৰ পৰীক্ষা সংস্কাৰ বা শিক্ষা সংস্কাৰৰে এটা মহানগৰীৰ চি আই ডিৰ কাৰ্যালয়ত শ্ৰীনিবাস বিভি যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস বিভি শ্ৰীনিবাসক সংগ দিয়া বিধায়ক ৰেকিবুদ্দিন আহমেদে যুৱ কংগ্ৰেছৰ বহু কৰ্মী উপস্থিত থাকে চি আই ডিৰ কাৰ্যালয়ত চি আই ডিৰ কাৰ্যালয়ৰ বাহিৰত মোতায়েন কৰা হয় আৰক্ষী নিৰাপত্তাৰক্ষী অংকিতা দত্তৰ গোচৰ সন্দৰ্ভত হাজিৰ যুৱ কংগ্ৰেছৰ নেতাগৰাকী ইতিমধ্যে উচ্চতম ন্যায়ালয়ে শ্ৰীনিবাসক দিছে অগ্ৰিম জামিন আনহাতে দেৱপথ শইকীয়াৰ বিধায়ক আবাসলৈকেও যায় যুৱ কংগ্ৰেছৰ নেতাগৰাকী উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে অসম আৰক্ষীৰ কাষ চপা বুলি উল্লেখ কৰিছে সংবাদ মাধ্যমৰ সন্মুখত ন্যায়ালয়ৰ ওপৰত বিশ্বাস আছে বুলিও মন্তব্য কৰিলে শ্ৰীনিবাস বিভিয়ে এনে এটা দলৰ আজি যুৱ সংগঠনৰ এজন নেতাৰ ওপৰত এটা অভিযোগ আহিছে আৰু সুপ্ৰিম কোৰ্টে আমাক এটা কথা কৈছিল যে তেওঁ আহি ইয়াতে হাজিৰ হ'ব লাগে সেই অনুসৰি আজি তেখেত হাজিৰ হ'বলৈ আহিছে আৰু তেখেতৰ লগত সহমৰ্মিতা প্ৰকাশ কৰিবলৈ আমাৰ ৰাজ্যৰ বিভিন্ন অঞ্চলৰ যুৱ কংগ্ৰেছৰ প্ৰতিনিধিসকলে আহিব বিচাৰিছে কিন্তু যোৱাকালি বিভিন্ন জিলাত থানাসমূহত কিবা 152 ছেকশ্যনৰ বন চাইন কৰাইছে যে আপোনালোকে একো প্ৰতিবাদ কৰিব নোৱাৰে ধৰ্ণা কৰিব নোৱাৰে কিন্তু এই ক্ষেত্ৰত আজি কিছুদিন পূৰ্বে অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ সুপ্ৰিম কোৰ্টৰ ইউ ললিত ডাঙৰীয়াই এটা কথা কৈছিল যে দেশত 144 যদে মদে দিব নালাগে আৰু 144 দিলে আমাৰ গণতন্ত্ৰ ধ্বংস কৰাৰ নিচিনা কাৰ্য হয় এই কামখিনি আমাৰ অসমৰ বিজেপি চৰকাৰে কিয় কৰি আছে আমি নাজানো আমাৰ দলটো কিন্তু আমি গণতান্ত্ৰিক দল আমি নীতি নিয়মৰ মাজেৰে চলোঁ আৰু ধৰ্ণা প্ৰতিবাদ এইবিলাক গণতন্ত্ৰৰ অংশ বুলি সুপ্ৰিম কোৰ্টৰ ৰুলিং আছে তাৰপিছত এনেকুৱা কৰাটো দুৰ্ভাগ্যজনক 144 ধাৰা লগাই দিছে গাড়ীসমূহ এয়াৰপৰ্ট যাওঁতে চেক কৰিছে সংবাদ মাধ্যমক সোমাব দিয়া নাই নেতাসকলক সোমাব দিয়া নাই চাৰিজনতকৈ বেছি গোট খাব দিয়া নাই ই কাৰণত হিমন্ত বিশ্ব শৰ্মা ইমান ভয় খাইছে মই কথা নাজানো অসমৰ আইন শৃংখলা যে ইমান বেয়া হৈছে এই কথা আমিও জনা নাছিলোঁ বিৰোধী হিচাপে আমিও ভাবিছিলোঁ যে মোটামুটি ভালেই আছে কিন্তু আজি দুৰ্ভাগ্যজনকভাৱে মুখ্যমন্ত্ৰী নিজেই আইন শৃংখলাৰ বেয়া যিটো দিশ সেইটো উদঙাই দিছে মণিপুৰৰ ইম্ফলত পুনৰ অগ্নিগৰ্ভা পৰিস্থিতি কুকি আৰু মেইটেই সম্প্ৰদায়ৰ মাজত গোষ্ঠী সংঘৰ্ষ ইম্ফালৰ নিউ চেকন অঞ্চলত দোকান আৰু বাসগৃহত অগ্নিসংযোগ কৰা হৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে মোতায়েন কৰা হয় সেনা আৰু কাৰ্ফিউ ঘোষণা কৰা হৈছে পৰিস্থিতি নিয়ন্ত্ৰণাধীন বুলি দাবী কৰিছিল মুখ্যমন্ত্ৰী এন বীৰেন সিঙে সকলোকে নিজ নিজ গৃহলৈ উভতি আহিবলৈ আহ্বান জনাইছিল ইয়াৰ মাজতে পুনৰ অগ্নিগৰ্ভা পৰিস্থিতিৰ সৃষ্টি হৈছে ইম্ফলত দৰ্শকসকল এই ভিডিঅ'টোৰ মাধ্যমেৰে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক আৰু লগতে ভিডিঅ'টোত এটা লাইক কৰি দিয়ক